লিঙ্গ ক্ষমতাক বিষয়বস্তু রূপে লৈ নিউজ 18 অসম নর্থ ইস্টে আয়োজন কৰিছে এটি বিশেষ ওয়াকাথন। অহা 26 মার্চ তারিখে পুৱা 5 বজাত এই ওয়াকাথন আৰম্ভ হ'ব নেহেৰু ষ্টেডিয়ামৰ পৰা। আহক আমি সকলোৱে ভেদভাৱ আঁতৰাই ইজনে সিজনৰ সমভাগী হৈ এখন সুন্দৰ সমাজ গঢ়ি তোলাৰ এটা প্ৰচেষ্টা আমি সকলোৱে একেলগে আগবাঢ়িব লাগিব আৰু আপোনালোকে তাৰ অংশীদাৰ হোৱাটো আমি সকলোৱে বিচাৰিছোঁ। তেনেহ'লে আহক, আপুনি যদি ইচ্ছুক এই ৱাকাথনৰ অংশীদাৰ হ'বলৈ তেনেহ'লে আজিয়ে ফোন কৰক 6900361826 নম্বৰলৈ। সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ। ধন্যবাদ।